ঈশ্বৰৰ নিচাকৃত পবিত্ৰ বাইবেলৰ বিষয়ে অলপমান জানো আহক। বাইবেলখন ক'ত লিখা হৈছিল, কোনে লিখিছিল আৰু কেতিয়া লিখিছিল, বহুতে এই বিষয়ে ভালদৰে নাজানে। বিশেষকৈ অন্য ধৰ্মৰ লোকবিলাকে, নন খ্ৰীষ্টিয়ানবিলাকে এই বিষয়ে ভালদৰে নাজানে। তেন্তে জানো আহক, বাইবেলখন কোনে লিখিছিল, ক'ত লিখা হৈছিল আৰু মানুহে নে ঈশ্বৰে লিখিছিল, জানো আহক। আমি জানো যে আমাৰ পবিত্ৰ বাইবেলখনত 66খন পুস্তক আছে। তাৰে পুৰণি নিয়ম 39খন আৰু নতুন নিয়ম 27খন পুস্তক আছে। বিভিন্ন ডেনিমিনেশ্যনৰ কেইটামান এক্সট্ৰা পুস্তক আছে, সেইসমূহক আমি এপ্ৰকাইফল গস্পেল বুলি কওঁ। আপুনি জানেনে আমাৰ পবিত্ৰ বাইবেলখন কোন কোন মহাদেশৰ পৰা লিখা হৈছিল? সেই মহাদেশসমূহৰ নাম হৈছে ইউৰোপ, আফ্ৰিকা আৰু আমাৰ এছিয়া মহাদেশৰ পৰা। আমাৰ বাইবেলখন বিভিন্ন সময়ত বিভিন্ন ঠাইৰ পৰা বহুজন লেখকৰ দ্বাৰা, 40জন লেখকৰ দ্বাৰা লিখা হৈছিল। বহুতেই ভাবে লেখকসকলে নিজ ইচ্ছাৰে নিজে লিখিছিল বুলি, কিন্তু সেয়া সম্পূৰ্ণ নহয়। কিন্তু পবিত্ৰ আত্মাৰ যোগেদি, পবিত্ৰ আত্মাৰ পৰিচালনাত, দৰ্শনৰ যোগেদি আৰু ঈশ্বৰে নিজেই ডাইৰেক্টলি লিখিবলৈ লেখকসকলক অনুপ্ৰেৰণা যোগাইছিল। যদি আমি পঢ়োঁ যাত্ৰা পুস্তক 17:14 লিখা আছে, তাৰ পাছত জিহুৱাই মুচিক ক'লে, সোৱৰণৰ অৰ্থে এই কথা পুস্তকত লিখা আৰু যিহুচুৱাক শুনোৱা, কাৰণ মই আকাশৰ তলৰ পৰা অমালেকৰ নাম সম্পূৰ্ণকৈ লুপ্ত কৰিম। এই পদটোৰ দ্বাৰাই আমি গম পালোঁ যে জিহুৱাই পোনপটীয়াকৈ ডাইৰেক্টলি মুচিক সোৱৰণৰ অৰ্থে পুস্তক লিখিবলৈ আদেশ দিছে। পবিত্ৰ বাইবেলখন সম্পূৰ্ণ ঈশ্বৰ আত্মা, প্ৰাণ আৰু তেওঁৰ নিচাকৃত বাক্য। যদি আমি চাওঁ 2 তিমঠী 3:16 এনেদৰে লিখা আছে, সকলো ধৰ্মশাস্ত্ৰ ঈশ্বৰৰ দ্বাৰা নিশ্চাকৃত, অল স্ক্ৰিপচাৰ হেজ বিন ইনস্পায়াৰ্ড বাই গড। আৰু 7:12 বিশুদ্ধ কৰা ৰূপ যদি আমি পঢ়োঁ গীতমালা 12:6, ইয়াত কৈছে, জিহুৱাৰ প্ৰতিজ্ঞাবোৰ বিশুদ্ধ, সেইবোৰ যেন মাটিত বহোৱা এক অগ্নিশালত খোদন কৰা ৰূপ, 7:12 বিশুদ্ধ কৰা ৰূপ। আৰু বাইবেলখন দুধৰীয়া তৰকৈও চোখা লিখা হৈছে, কিয়নো ঈশ্বৰ বাক্য জীৱনময় কাৰ্যসাধক আৰু আটাইতকৈ দুধৰীয়া তৰোৱাতকৈও চোকা। এই বাক্য প্ৰাণ আৰু আত্মা, গাঁঠি আৰু মজ্জা, এই সকলোকে ভেদ কৰালৈকে বিন্দুটা মনৰ ভাৱনা আৰু অভিপ্ৰায়কৈ বিচাৰ কৰোঁতা। এবৰি 4:12 আকৌ গীতমালা 119:5 মহান ৰজা দায়তে কয়, ইয়াৰ ৱৰ্ড ইজ এ লেম্প টু মাই ফিট, তোমাৰ বাক্য মোৰ ভৰিৰ কাৰণে প্ৰদীপ স্বৰূপ আৰু মোৰ পথৰ দীপ্তি স্বৰূপ। যিশয়া 40:8 কয়, ঘাঁহ শুকাই যায়, ফুল জয় পৰে, কিন্তু আমাৰ ঈশ্বৰ বাক্য অনন্তকাললৈকে থাকে। আকৌ গীতমালা 119:9 কয়, যুৱকে কেনেকৈ নিজৰ পথ শুদ্ধভাৱে ৰাখিব পাৰে, তোমাৰ বাক্য অনুসাৰে সাৱধানেৰে চলাৰ দ্বাৰাই পাৰে। আমি তেওঁৰ বাক্য শুনাৰ দ্বাৰাই আৰু বুজাৰ দ্বাৰাহে আমাৰ জীৱনটো শুদ্ধ কৰিব পাৰোঁ। গীতমালা 18:30 এনেদৰে কয়, ঈশ্বৰৰ পদ হলে সিদ্ধ, জিহুৱাৰ বাক্য নিবাস বুলি প্ৰমাণিত তেওঁত আশ্ৰয় লোৱা লোকসকলৰ ঢাল। জিহুৱাৰ বাহিৰে কোন ঈশ্বৰ আছে, আমাৰ ঈশ্বৰৰ বাহিৰে কোন আশ্ৰয়শিলা আছে? তেওঁৰ বাক্যতে জীৱন আছে, পদ আছে, আৰু তেওঁৰ বাক্যবোৰ পঢ়িলেহে আমি সত্যটোক বুজি পাম। বাইবেলখন 3টা মূল ভাষাত লিখা হৈছে। পুৰণি নিয়মখন আৰামিক আৰু হিব্ৰী ভাষাত লিখা হৈছিল, সেইবাবে আমি পুৰণি নিয়মখন হিব্ৰী বাইবেল বুলি কওঁ আৰু নতুন নিয়মখন গ্ৰীক ভাষাত লিখা কাৰণে গ্ৰীক বাইবেল বুলি কওঁ। বাইবেলৰ প্ৰথমখন পুস্তকটো হৈছে আদি পুস্তক, প্ৰায় 1450 BC-ৰ পৰা 1420-মান সময়ত লিখা হৈছিল, প্ৰায় 3400 বছৰ আগত। যদিও মুচি লিখা পুস্তকখন আটাইতকৈ পুৰণি হ'লেও কিছুমান লোকে কয় বাইবেলখনৰ প্ৰথম আটাইতকৈ পুৰণি কিতাপখন হৈছে ইয়োব। মুচিয়ে লিখা 5খন কিতাপক আদি পুস্তকৰ পৰা দ্বিতীয় বিৱৰণলৈকে পেণ্টাটুক বুলি কোৱা হয় আৰু যিহুদীবিলাকে তোৰা বুলি কয়। আৰু যিহুচুৱাৰ পৰা ইষ্টাৰলৈকে 12খন পুস্তক ইতিহাসৰ পুস্তক বুলি কোৱা হয়। আকৌ ইয়োবৰ পৰা পৰম গীতলৈকে 5খন কিতাপক কাব্যিক পুস্তক বা কবিতাৰ পুস্তক বুলি কোৱা হয়। আৰু যিশয়াৰ পৰা মলাখীলৈকে 17খন পুস্তকক ভৱিষ্যত বক্তাৰ পুস্তক বুলি কোৱা হয়। আৰু আমি সকলোৱে জানো মঠিৰ পৰা জোহনলৈকে 4খন পুস্তকক শুভবাৰ্তা গস্পেল পুস্তক বুলি কোৱা হয়। আপুনি জানেনে সম্পূৰ্ণ বাইবেলখন কালেকশ্যন কৰোঁতে বা একলগ কৰোঁতে অনুবাদ কৰিবলৈ প্ৰায় 2000 বছৰমান লাগিছিল। তাৰ পিছতে সম্পূৰ্ণ বাইবেলখন ৰেডি হয় আপোনাৰ হাতত আহি পৰে। 1228 ষ্টিফেন লেংথনে পোনপ্ৰথমে বাইবেলখন অধ্যায় অধ্যায় কৰি লিখি উলিয়াই, নহ'লে তাৰ আগত কোনো চেপ্টাৰ নাছিলে। আৰু আৰ নাথানে 1488 AD-ত
পুৰণি নিয়মখন পদলৈ ভাৰ্ছ হিচাপে বিভক্ত কৰে বা ডিভাইডেড কৰে। আকৌ এনেদৰে ৰবাৰ্ট ষ্টিফানাছে নতুন নিয়মখন পদলৈ ডিভাইডেড কৰে। এইদৰে 1560 এডিত পবিত্ৰ বাইবেলখন সম্পূৰ্ণৰূপে ফুল ডিভিজন গেনেভা ষ্টাডি বাইবেলখন পাব্লিছড হয় বা প্ৰকাশিত হয়। আপুনি জানেনে খ্ৰীষ্টানিটি আমাৰ ইণ্ডিয়াত কেতিয়া আহিছিল? বহুতে কয় পৰ্তুগাইজ মিছনাৰীসকলে খ্ৰীষ্টানিটি পোনপ্ৰথমে ইণ্ডিয়াত প্ৰচাৰ কৰিছিল আৰু বহুতে ভাবে আমেৰিকা মিছনাৰীসকলে খ্ৰীষ্টানিটি প্ৰচাৰ কৰিছিল বুলি। আকৌ বহুতে ভাবে ব্ৰিটিছ চৰকাৰৰ সময়ত খ্ৰীষ্টানিটি আমাৰ ভাৰতত প্ৰচাৰ কৰিছিল বুলি। কিন্তু ইয়াৰ আগতে সেই তাহানিতে যীশুখ্ৰীষ্টৰ অন্যতম শিষ্য, যাক আমি ডিডুমু বা থুমা বা থমাছ বুলি কওঁ, যিজন শিষ্যই যীশুখ্ৰীষ্টৰ হাত আৰু ভৰিৰ বিন্ধাবোৰ পৰীক্ষা নিৰীক্ষা কৰি বিশ্বাস কৰিছিল, তাৰ পিছত আচৰিত হৈ তেওঁ কৈছিল, মাই লৰ্ড মাই গড। সেইজন শিষ্যই ইণ্ডিয়াত পোনপ্ৰথমে AD 52 খ্ৰীষ্টিয়ানিটি প্ৰচাৰ কৰিছিল বুলি আমি তথ্যত পাওঁ। তেওঁৰ যোগেদি কেৰেলাত 7খন চাৰ্চ নিৰ্মাণ কৰা বুলি আমি তথ্যত পাওঁ। তেওঁক ইণ্ডিয়াতে তামিলনাডুৰ মাইলাপুৰ নামৰ চহৰ এখনৰ লিটল মাউণ্ট নামৰ পৰ্বতত কিছুমান লোকে জাতিৰে খুচি হত্যা কৰে বুলি আমি তথ্যত পাওঁ। তেওঁৰ স্মৃতিৰ বাবে, তেওঁৰ মেমৰিৰ বাবে চেন্নাইত এখন গীৰ্জাঘৰ নিৰ্মাণ কৰা হৈছে, যাক ছেণ্ট থমাছ বেচিলিকা বুলি কওঁ। তাতে ছেণ্ট থমাছৰ বডিটো ৰখা হৈছে বুলি কোৱা হয়। অধিক জানিবৰ কাৰণে ডেছক্ৰিপশ্যনত দিয়া লিংকটো চেক আউট কৰিব পাৰে, নাইবা কমেণ্ট বক্সত দিয়া লিংকটো ক্লিক কৰি ভিডিঅ'টো চাব পাৰে। আশা কৰোঁ সকলোৱে যেন চায়। আপুনি জানেনে অসমত খ্ৰীষ্টানিটি কেতিয়া প্ৰচাৰ হৈছিল? 26 ছেপ্টেম্বৰ 1626 দুজন পৰ্তুগাইজ জেছুইট মিছনাৰীয়ে কেব্ৰেল আৰু কেচেলাই পোনপ্ৰথমে শুভবাৰ্তা প্ৰচাৰ কৰিছিল আৰু আমাৰ অসমত নাথান ব্ৰাউন আৰু অলিভাৰ কাটাৰ আৰু মাইলছ ব্ৰনছনে প্ৰথমতে অসমত যীশুখ্ৰীষ্টৰ বিষয়ে প্ৰচাৰ কৰিছিল আৰু 1848 পোনপ্ৰথমে আমাৰ ত্ৰাণকৰ্তা যীশুখ্ৰীষ্টৰ নতুন নিয়ম বাইবেলখন প্ৰকাশ কৰিছিল। অসমৰ প্ৰথম খ্ৰীষ্টান বুলি ক'লে কাইবাৰ্টা বা কেওট সম্প্ৰদায়ৰ লোকসকলে খ্ৰীষ্টান হৈছিল। মাইলছ ব্ৰনছনৰ নেতৃত্বত 1841 তাৰিখে লোকসকলে বাপ্তিষ্মা লয় আৰু সেই দিনটোক, সেই উদযাপনটোক নেডিলেবি ফেয়াৰৱেল বুলি কয়। আৰু অধিক জানিবৰ কাৰণে তলত দিয়া লিংকটো ক্লিক কৰি এই বিষয়ে জানিব পাৰে। যিবিলাকে নতুন, তেওঁবিলাকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ঈশ্বৰৰ বিষয়ে, বাইবেলৰ বিষয়ে অধিক জানিবৰ বাবে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমাৰ অসমত প্ৰায় 11 লাখতকৈও অধিক খ্ৰীষ্টান লোক আছে, সেইবাবে সকলোৱে যেন ঈশ্বৰৰ বাক্য শুনিবলৈ সুযোগ পায়। শেষত ঈশ্বৰৰ অনুগ্ৰহ, প্ৰেম, দয়া সকলোৰে লগত থাকে যেন। ঈশ্বৰে সকলোকে আশীৰ্বাদ কৰক। আমিন।